গুড মৰ্ণিং মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি মই তোমালোকৰ বাবে নতুন এটা ভিডিঅ' লৈ আহিছোঁ। ভিডিঅ'টো হ'ল ছাবজেক্ট ইংলিছ ইন অৰ বুক ট্ৰান্সলেশ্যন এক্টিভিটি 21। ট্ৰান্সলেট দ্য ফলোয়িং চেণ্টেঞ্চেছ ইন টু ইংলিছ, তলত দিয়া বাক্যসমূহ ইংৰাজীলৈ অনুবাদ কৰা। নাম্বাৰ 1, ৰিণী এজনী বুদ্ধিয়ক ছোৱালী। মই অলৰেডি এনচাৰবিলাক লিখি ৰাখিছোঁ, অকল গাই দিম। নাম্বাৰ 1, ৰিণী এজনী বুদ্ধিয়ক ছোৱালী। ৰিণী ইজ এন ইণ্টেলিজেণ্ট গাৰ্ল। ৰিণী ইজ এন ইণ্টেলিজেণ্ট গাৰ্ল। নাম্বাৰ 2, এইটো এটা দীঘল কাহিনী। দিছ ইজ এ লং ষ্ট'ৰী। দিছ ইজ এ লং ষ্ট'ৰী। নাম্বাৰ 3, হি বেগাই দৌৰে। হি ৰাণ্স ফাৰ্ষ্ট। হি ৰাণ্স ফাৰ্ষ্ট। নাম্বাৰ 4, চৰাইবোৰ আকাশত উৰে। বাৰ্ডছ ফ্লাই ইন দ্য স্কাই। বাৰ্ডছ ফ্লাই ইন দ্য স্কাই। নাম্বাৰ 5, তাই প্ৰায় নতুন কিতাপ কিনে। শি অফেন বাইজ নিউ বুকছ। শি অফেন বাইজ নিউ বুকছ। নাম্বাৰ 6, মোৰ মায়ে ভালদৰে ইংৰাজী কয়। মাই মাদাৰ স্পীকছ গুড ইংলিছ। মাই মাদাৰ স্পীকছ গুড ইংলিছ। নাম্বাৰ 7, সূৰ্য পূব দিশত উদয় হয়। দ্য ছান ৰাইজেছ ইন দ্য ইষ্ট। দ্য ছান ৰাইজেছ ইন দ্য ইষ্ট। নাম্বাৰ 8, মই এতিয়া এটা গল্প পঢ়ি আছোঁ। আই এম ৰিডিং এ ষ্ট'ৰী নাও। আই এম ৰিডিং এ ষ্ট'ৰী নাও। নাম্বাৰ 9, সিহঁতে এতিয়া পথাৰত দৌৰি আছে। দে আৰ ৰাণিং ইন দ্য ফিল্ড নাও। দে আৰ ৰাণিং ইন দ্য ফিল্ড নাও। নাম্বাৰ 10, আইতাই এটা সাধু কৈ আছে। গ্ৰাণ্ড মাদাৰ ইজ টেলিং এ ষ্ট'ৰী। গ্ৰাণ্ড মাদাৰ ইজ টেলিং এ ষ্ট'ৰী। নাম্বাৰ 11, ৰোমেন নদীত সাঁতুৰি আছে। ৰোমেন ইজ চুইমিং ইন দ্য ৰিভাৰ। ৰোমেন ইজ চুইমিং ইন দ্য ৰিভাৰ। নাম্বাৰ 12, এতিয়া বৰষুণ দি আছে। ইট ইজ ৰেইনিং নাও। ইট ইজ ৰেইনিং নাও। নাম্বাৰ 13, কুকুৰটোৱে ভুকি আছে। দ্য ডগ ইজ বাৰ্কিং। দ্য ডগ ইজ বাৰ্কিং। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, যদি তোমালোকৰ মোৰ ভিডিঅ'টো ভাল লাগিছে, তেনেহ'লে ছাবস্ক্ৰাইব কৰিবা, লাইক কৰিবা, কমেণ্ট কৰিবা। আৰু এটা কথা, এইখিনি ট্ৰান্সলেশ্যন ক্লাছ 5ৰ হয়, আগতেই ক'ব লাগিছিল, কিন্তু মোৰ মনত নথকাৰ কাৰণে ক্লাছ 5ৰ কথাটো উল্লেখ কৰা হোৱা নাই। মই আকৌ এবাৰ কৈ আছোঁ, ছাবজেক্ট ইংলিছ ইন অৰ বুক ক্লাছ 5। থেংক ইউ।